দিম্পুৰ চাৰিওফালে হেলমেটে হেলমেট। ডিম্পু আপোনাক মই স্ক্ৰীণখন ডাঙৰকৈ বিচাৰিম, আপোনাৰ চাৰিওফালে হেলমেটে হেলমেট। তেখেতে কৈছে 400-500 টকা হেলমেট মানুহে পৰিহাৰ কৰে, নিপিন্ধে, তাৰপিছতে মানুহৰ দুৰ্ঘটনা হ'লে কেতিয়াবা এই বিপদো হয় যে মানে জীৱনৰ এটা তনাজোৰা আৰম্ভ হয়। আপুনি এটা ভিডিঅ' কৰিছিল, মই ইউটিউব বা ফেচবুকত মই খুব বেছি সক্ৰিয় নহয়, সকলোখিনি যে মই জানো মই সেই বুলি নকওঁ, কিন্তু মোৰ সেইটো কথা মোৰ মনত আছে। কৈছে এই হেলমেটটোৰ দাম 1.5 লাখ টকা নে 2.5 লাখ টকা নে কি 2 লাখ টকা, আপুনি কৈছিল এবাৰ। এতিয়া আপোনাৰ পিছফালে হেলমেটে হেলমেট, কাৰণটো কি? আৰু এই হেলমেটৰ দাম 500-400 টকা নে 2 লাখ 1.5 লাখ টকীয়া? আৰু হেলমেটৰ বিষয়ে ক'লে আপুনি কি বুলি ক'ব? হয় নাই নাই, মোৰ মানে এইখন আমাৰ হেলমেটৰ দোকান হয়। আমি মানে যেতিয়া মোৰ কলকাতাত যাওঁতে এটা সৰু এক্সিডেণ্ট হৈছিলে, মানে এই হাতত দুখ পাইছিলোঁ আৰু তেতিয়া মোৰ মানে মূৰটো বচাইছিলে হেলমেটে। আৰু এই গুঞ্জন দাই কোৱাৰ দৰে ঠিক কথা যে মানুহে আজিকালি মানে হেলমেটবিলাক পিন্ধে অনলি সিহঁৰ কাৰণে, এই পুলিচৰ কাৰণে আপোনাৰ ফাইন, কিন্তু অনলি পুলিচৰ কাৰণে নিপিন্ধিব। আপোনাৰ মাথাটোৰ মূল্য কিমান বুলি ভাবে আপুনি? যদি আপোনাৰ এই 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 মালটোৰ মূল্য 500 টকা বুলি ভাবে, আপুনি 500 টকাত আমি হেলমেট পিন্ধিব পাৰে, কিন্তু আপুনি যদি এইটো অলপমান সন্মান ৰেচপেক্ট দি পিনে অলপমান যদি বেছি দামী হেলমেট পিন্ধে, তেতিয়াহ'লে আপোনাৰ এইটো বাচিব আৰু লগতে আপোনাৰ এইটোৰ ৰেচপেক্টো বাঢ়িব। তো আপোনালোকে ভাল হেলমেট কিনক, কাৰণ ভাল হেলমেটবিলাকৰ বহুত লাভ আছে। আপুনি কম দামী হেলমেট কিনিলে সেইবিলাক হেলমেট ওজনো বেছি, দামী হেলমেট কাৰ্বন ফাইবাৰৰ হেলমেট আহে, যিবিলাক হেলমেট মানে ওজনো কম, লগতে পুৰা হেলমেটৰ বহুত এনেকুৱা সেই আছে, ISI মাৰ্ক আছে, কিবা মাৰ্ক আছে, যিবিলাক এপ্ৰুভ কৰে। এইবিলাক হেলমেট পিন্ধিলে এক্সিডেণ্ট হ'লে মানে আপোনাৰ কমচে কম এইটো বাচিব, আৰু বাকী হাত এখন ভাঙি গ'লেও আপুনি মৰি নাযায়, কিন্তু যদি ইয়াত আঘাত পায় কি হ'ব পাৰে জানেই। তো এইটো ভাবিয়ে আমি এখন হেলমেটৰ দোকান দিছোঁ একদমেই সৰুকৈ নলবাৰীত। কিমান টকা এখন হেলমেটৰ দাম? বৰ্তমান মই বহি আছোঁ ইয়াত, আমি হেলমেট লগতে বাইকৰ স্পাৰ্ক ইয়াত একদম তেখেতে কোৱাৰ দৰে বহুত আহে না, 500 টকাৰো হেলমেট। তো 500 টকাৰ পৰা আৰম্ভ কৰি ইয়াত আমাৰ 7-8 হাজাৰ টকালৈকে হেলমেট পায়। যিখিনি ৰাইডাৰ আছে সেই ৰাইডাৰখিনিয়ে পুৰা ভাল ভাল একজনৰ হওক কিবাৰ হওক। এতিয়া আপুনি ক'লে যে লয়, মানে আপুনি ক'লে যে নিজৰ মূৰটোৰ দাম যিমান সিমান দামৰ হেলমেট পিন্ধিব লাগে। কোনোবাই যদি 500 বুলি ভাবে নিজৰ মূৰৰ দাম 500 পিন্ধিব, কোনোবাই যদি ভাবে যে মোৰ মূৰৰ দাম বেছি ওপৰলৈ গৈ থাকিব। আপুনি কিমান দামী হেলমেট পিন্ধে? হয়, মই যিহেতু মই দোকানী মানুহ, অলপমান মানে মানে হাজাৰ হওক আমাৰ নিজৰে দোকান আছে, তো মই ধৰক এটা 5,000 টকাৰ হেলমেট পিন্ধোঁ, সেইটো ভাল হেলমেটেই হয়। আৰু সঁচাকৈ এইটো ভাল হেলমেট। আপোনালোকে যিহেতু বাইকখনৰ নামত 1.5-2 লাখ টকা ইনভেষ্ট কৰিছে, অলপমান ক'ৰবাৰ পৰা যদি লোন লৈ হ'লেও, ক'ৰবাৰ পৰা পইচা সঞ্চয়ত লৈ হ'লেও, আপোনালোকে অলপমান দামী হেলমেট এটা কিনক। একদিন যোনদিনা এক্সিডেণ্ট হ'ব সেইদিনা বাচিব যে লোনৰ সেই পইচাটোতকৈ হেলমেটটো লৈ পিনে বহুত ভাল কাম কৰিলোঁ। মই ভাবোঁ যে অনুষ্ঠানৰ এই মুহূৰ্তত হেলমেট আৰু যিসকলে মটৰচাইকেল চলায় নিজৰ সুৰক্ষাৰ ক্ষেত্ৰত খুব ভাল বাৰ্তা এটা গৈছে।